টিংখাঙত নবনির্মিত অত্যাধুনিক টিংখাং আৰক্ষী থানাৰ গৃহ উদ্বোধন মুখ্যমন্ত্ৰী মৈত্ৰীৰ আঁচনিৰ জৰিয়তে টিংখাঙত প্ৰায় 1,71,00,000 টকাৰে নবনির্মিত অত্যাধুনিক টিংখাং আৰক্ষী থানাৰ গৃহটি আজি শুভ উদ্বোধন কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। থানা উদ্বোধন কৰাৰ পাছতে থানাৰ প্ৰাংগণত এখন চমু উদ্বোধনী অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে কয়, জনসাধাৰণৰ নিৰাপত্তাৰ নিমিত্তে নিজৰ জীৱনক তুচ্ছ জ্ঞান কৰি দিনে নিশাই সেৱা আগবঢ়াই অহা আৰক্ষীক শলাগ জনায় আৰু ভৱিষ্যতেও আৰক্ষীৰ পোচাকক নিষ্ঠাৰে সেৱা আগবঢ়াই নিবলৈ আহ্বান জনায়। 2016 চনত আৰক্ষীয়ে শান্তি সম্প্ৰীতিৰ বাবে দুৰ্নীতিৰ বিৰুদ্ধে যি পদক্ষেপ গ্ৰহণ কৰিছে তাক গৃহ বিভাগ সফল হৈছে বুলি কয়। এই অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ লগত উপস্থিত থাকে অসম চৰকাৰৰ ৰাজহ দুৰ্যোগ আৰু গড়কাপ্তানী মন্ত্ৰী যোগেন মোহন, অসম আৰক্ষী সঞ্চালক ভাস্কৰ জ্যোতি মহন্ত, বিধায়কক্ৰমে বিমল বৰা, চক্ৰধৰ গগৈ, নবনীতা সন্দিকৈ, প্ৰশান্ত ফুকন, ঋতুপৰ্ণ বৰুৱা। আৰক্ষী সঞ্চালকগৰাকীয়ে অসমৰ জনসাধাৰণক নিৰাপত্তাৰ বাবে অসম আৰক্ষীয়ে লোৱা আঁচনিসমূহৰ বিষয়ে অৱগত কৰে। ইয়াৰ পাছতে টিংখাঙৰ গান্ধী মৈদানত এক বিশাল জনসভাত মুখ্যমন্ত্ৰীক অভিনন্দন জ্ঞাপন কৰিব চৰকাৰী উন্নয়ন আঁচনিৰে টিংখাং সমষ্টি উজ্বলোৱাৰ বাবে। আজি পুৱাৰে পৰা বিধায়ক বিমল বৰাৰ উদ্যোগত টিংখাংবাসীয়ে মুখ্যমন্ত্ৰীক অভিনন্দন জনায়। উল্লেখ্য যে মুখ্যমন্ত্ৰী বহু পলমকৈ অভিনন্দন অনুষ্ঠানত উপস্থিত হৈ ভাষণ ৰখাৰ লগে লগে সন্মুখৰ আসনত বহি থকা টিংখাংবাসী ৰাইজ ঘৰমুখী হয়। অসম চৰকাৰৰ মৈত্ৰী আঁচনিৰ অধীনত আমি এখনৰ পাছত আনখন থানা অত্যাধুনিক ৰূপত আমি নিৰ্মাণ কৰি অসম আৰক্ষীক স্মাৰ্ট পুলিচ হিচাপে গঢ় দিয়াৰ লক্ষ্য স্থিৰ কৰিছোঁ আৰু সেই লক্ষ্যত আমি দৃঢ়তাৰে অগ্ৰসৰ হৈছোঁ আৰু আজি তাৰিখত আমাৰ কাৰ্যকালত আমি যিকেইটা কথা সুস্পষ্টভাৱে আমাৰ প্ৰধান লক্ষ্য হিচাপে স্থিৰ কৰিছিলোঁ, দুৰ্নীতিমুক্ত অসম, সন্ত্ৰাসবাদমুক্ত অসম, আৰু এই ক্ষেত্ৰত অসম আৰক্ষীয়ে যোৱা 4.5 বছৰ কাৰ্যকালত উল্লেখযোগ্য সফলতা অৰ্জন কৰিছে। আজিও দুৰ্নীতিৰ বিৰুদ্ধে নিৰন্তৰ অভিযান চলি আছে আৰু আপোনালোকে যদি তুলনা কৰে ভাৰতবৰ্ষৰ অন্যান্য ৰাজ্যৰ লগত তেতিয়া দেখিব যে অসম আৰক্ষীয়ে এই ক্ষেত্ৰত আটাইতকৈ সৰহ সংখ্যক সফলতা অৰ্জন কৰিবলৈ সক্ষম হৈছে, যাৰ ফলত অসম আৰক্ষীৰ ওপৰত অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ ৰাইজৰ এতিয়া আস্থা আৰু বিশ্বাস বৃদ্ধি হৈছে। ফলত আজি তাৰিখত থানাসমূহত গোচৰ ৰুজু কৰা সংখ্যা বৃদ্ধি পাইছে, পূৰ্বতে সেই সংখ্যা বৃদ্ধি পোৱা নাছিল কাৰণ পুলিচৰ ওপৰত আস্থা আৰু বিশ্বাস নাছিল। পুলিচেও পূৰ্বতে বহু ধৰণে এই জনসাধাৰণৰ সমস্যাবিলাক এভইড কৰি চলিছিল, এতিয়া পুলিচক জনসাধাৰণৰ মিত্ৰ হিচাপে অৰ্থাৎ বন্ধু হিচাপে গঢ় দিয়াৰ মানসিকতাৰে আজি মৈত্ৰী থানাক শক্তিশালী ৰূপত গঢ় দিয়া হৈছে। ইতিমধ্যে আপোনালোকে গম পাইছে সামন্তৰভাৱে আমি অসমৰ বুকুত 100টা ব্ৰেকৰ নিৰ্মাণৰ কাম আৰম্ভ কৰিছোঁ যাতে পুলিচে 24 ঘণ্টাই জনসাধাৰণৰ জীৱন সম্পত্তি নিৰাপত্তা দিয়াৰ ক্ষেত্ৰত নিষ্ঠাৰে কাম কৰিব পাৰে। তাৰ বাবে পুলিচক যিখিনি আন্তঃগাঁথনি প্ৰয়োজন হয় সেইখিনি যাতে নিষ্ঠাৰে তেখেতসকলক আমি প্ৰদান কৰিব পাৰোঁ এই লক্ষ্যৰে চৰকাৰখনে দায়বদ্ধতাৰে দায়িত্ব সহকাৰে কাম কৰি আহিছে। আমি জনসাধাৰণৰ সহযোগিতা বিচাৰিছোঁ, আগন্তুক দিনত অসম আৰক্ষীক অসমৰ ৰাইজৰ আটাইতকৈ আন্তৰিক বন্ধু হিচাপে গঢ় দিয়াৰ লক্ষ্যৰে এই মৈত্ৰী আঁচনিৰ যোগেদি আমি অগ্ৰসৰ হৈছোঁ। মহিলাসকলে আত্মসহায়ক গোটৰ যোগেদি স্বাৱলম্বী হোৱাৰ আজি সুন্দৰ পথৰ আজি সন্ধান পাবলৈ সক্ষম হৈছে। যুৱক যুৱতী, পুৰুষ মহিলা, বৃদ্ধ বৃদ্ধা, দিব্যাং, সমাজৰ সকল শ্ৰেণীৰ ৰাইজে আজি বিজেপিৰ কাৰ্যকালত মৰ্যাদা সহকাৰে প্ৰাপ্য অধিকাৰ ভোগ কৰিছে আৰু উন্নয়নৰ ক্ষেত্ৰত আগুৱাই যাবলৈ সক্ষম হৈছে। আজি আমাৰ চৰকাৰৰ কাৰ্যকালতে পাঁচখন মেডিকেল কলেজ, এখন এইমছ আজি প্ৰতিষ্ঠা হোৱাৰ শক্তিশালী আজি বাতাৱৰণ সৃষ্টি হৈছে। 8খন ইঞ্জিনিয়াৰিং কলেজ, 32খন পলিটেকনিক ইনষ্টিটিউট, 400টা ঠাইত স্কিল ডেভেলপমেণ্ট চেণ্টাৰ আৰু ইয়াৰ উপৰিও ছিংগাপুৰ গভৰ্ণমেণ্টৰ সৈতে বুজাবুজি চুক্তি কৰি অসম চৰকাৰে মংগল দৈয়ত স্কিল বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰাৰ দিশত দৃঢ়তাৰে অগ্ৰসৰ হৈছে। এনেধৰণে ব্ৰহ্মপুত্ৰ আৰু বৰাকৰে 37খন জিলাৰ সামগ্ৰী উন্নয়নৰ বাবে সকলোৰে প্ৰতি সমমৰ্যাদা প্ৰদান কৰাৰ ফলত ৰাস্তা পদূলি, দলং আৰু
আস্থাৰ বিশ্বাসৰ পাত্ৰ হোৱাৰ যি আমাৰ দীৰ্ঘ যাত্ৰা এই কথাটো টিংখং সমষ্টিত সুন্দৰভাৱে প্ৰতিফলন ঘটিছে। প্ৰতিটো সমষ্টিতে আজি আমি এনেধৰণে কাম কৰিছোঁ, কেৱল টিংখং সমষ্টিয়ে নহয়, আপুনি প্ৰতিটো সমষ্টিলৈ যাওক, তাত দেখিব আমাৰ বিধায়কসকলেও নিষ্ঠাৰে কাম কৰিছে, সাংসদসকলেও কাম কৰিছে, মন্ত্ৰীসকলেও কাম কৰিছে। আমি টীম আছামৰ মানসিকতাৰে কাম কৰাৰ বাবে আজি অসমৰ ৰাইজে উন্নয়নৰ প্ৰতিশ্ৰুতিখন সুস্পষ্টভাৱে প্ৰত্যক্ষ কৰিবলৈ সক্ষম হৈছে। গতিকে মই ভাবোঁ যে আমি 2016ত যি প্ৰতিশ্ৰুতি দিছিলোঁ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াও, আমাৰ এই গোটেই প্ৰতিশ্ৰুতিবিলাক পূৰণ কৰাৰ ক্ষেত্ৰত দিল্লীৰ পৰা যেনেধৰণে আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে, আজি আপুনি ভাবকচোন নুমলীগড় ৰিফাইনেৰী, অসম চুক্তিৰ মনে মনে প্ৰতিষ্ঠা লাভ কৰা ৰিফাইনেৰীটো 3.5 মিলিয়ন টন উৎপাদনৰ লক্ষ্যৰে প্ৰতিষ্ঠা হৈছে। পৰৱৰ্তী সময়ত খালোৱাৰ তেল অভাৱ হোৱাৰ বাবে এইটো মৃত্যুমুখী যাত্ৰা আৰম্ভ কৰিছিল, আৰু সেই শোধানাগাৰটো অসম চুক্তি, এই অসম চুক্তিৰ ভিত্তিত প্ৰতিষ্ঠা হোৱা শোধানাগাৰটোক পুনৰজীৱিত কৰাৰ বাবে ইয়াৰ উৎপাদন শক্তি 3 মিলিয়ন টনৰ পৰা 9 মিলিয়ন টনলৈকে বৃদ্ধি কৰাৰ বাবে, কেৱল এই শোধানাগাৰটোক আধুনিকৰণ কৰাৰ বাবে 23,000 কোটি টকা ৰাজসাহাৰ্য প্ৰদান কৰিছিল। এনেধৰণে বঙাইগাঁও ৰিফাইনেৰীত 10,000 কোটি টকা, ব্ৰাউনীৰ পৰা ডিব্ৰুগড়লৈ গেছ পাইপলাইন 5,500 কোটি টকা, গেছ গ্ৰীডত 7,500 কোটি টকা, আপুনি ভাবিব নোৱাৰা। আনকি বেম্বো বেছ ইথানল প্লাণ্ট, ভাৰতবৰ্ষ বুকুত প্ৰথমটো বাঁহৰ পৰা উৎপাদিত হ'ব বায়' ফুৱেল, নুমলীগড় ৰিফাইনেৰীত 1,500 কোটি টকা ব্যয় কৰি ইয়াক প্ৰতিষ্ঠা কৰা হৈছে। গতিকে আজি কিছুদিনৰ আগতে যোগীঘোপাত, য'ত অশোক কাগজ কলটো কংগ্ৰেছৰ দিনত তাত প্ৰতিষ্ঠা কৰাৰ কথা আছিল, কিন্তু কংগ্ৰেছ বিফল হ'ল, চাৰিওফালে গছ গছনি তাত হৈ একেবাৰে হাবি জংঘলে ভৰি পৰিলে। সেই স্থানত পুনৰ মাল্টি মডেল লজিষ্টিক পাৰ্ক এক্সপৰ্ট ইম্পৰ্টৰ বাবে ব্ৰহ্মপুত্ৰৰ দাঁতিত 3,000 কোটি টকা ব্যয় কৰি এই মাল্টি মডেল লজিষ্টিক পাৰ্ক কাম শুভাৰম্ভ কৰিলে। এনেধৰণে আমাৰ চৰকাৰৰ দিনত যি উল্লেখযোগ্য সফলতা আমি অৰ্জন কৰিবলৈ সক্ষম হৈছোঁ, ইয়াৰ উপৰিও গুৰুসকলৰ নামত বহু ঠাইত আমি বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰিছোঁ, আপোনালোকে দেখিছে। গতিকে মুঠৰ ওপৰত বিজেপি মানে উন্নয়ন, বিজেপি মানে শান্তি, বিজেপি মানে সমন্বয়। দেখিলে যে সমগ্ৰ অসমতে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত আজি বিজেপি নেতৃত্বাধীন চৰকাৰখনে যোৱা 4.5 বছৰত উন্নয়নৰ যিখন প্ৰতিচ্ছবি অসমৰ জনগণৰ সন্মুখত আজি উপহাৰ দিছে, সকলো ক্ষেত্ৰতে, শিক্ষা, স্বাস্থ্য, দৰকাৰ পানী হওক বা উদ্যোগ হওক বা গ্ৰাম্য উন্নয়ন হওক বা কৃষি হওক বা বন আৰু পৰিৱেশ বুলি হওক, গৃহ হওক, ৰাজহ হওক, মানে প্ৰতিটো ক্ষেত্ৰতে, জলসম্পদ হওক, প্ৰতিটো ক্ষেত্ৰত আজি অসম চৰকাৰৰ তৰফৰ পৰা নিষ্ঠাৰে অসমৰ ৰাইজক আস্থা আৰু বিশ্বাসত লৈ যি উন্নয়নৰ আমি প্ৰতিশ্ৰুতি আজি দাঙি ধৰিবলৈ সক্ষম হ'লোঁ, ইয়াৰ বাবে ৰাইজৰ ভাৰতীয় জনতা পাৰ্টীৰ ওপৰত আস্থা আৰু বিশ্বাস বৃদ্ধি হৈছে, আৰু সেইবাবে ৰাইজে গভীৰভাৱে বিশ্বাস কৰে
যে বিজেপিহে প্ৰকৃতাৰ্থত পৰিৱৰ্তন দিব পাৰে। আমি যিমানকেইটা প্ৰতিশ্ৰুতি দিছিলোঁ প্ৰতিটো প্ৰতিশ্ৰুতি আমি আন্তৰিকতাৰে নিষ্ঠাৰে সততাৰে পালন কৰাৰ নিমিত্তে আমি যি প্ৰয়াস কৰিছোঁ জনসাধাৰণে প্ৰত্যক্ষ কৰিছে। আজি তিনিখাঙত আপোনালোকে দেখিলে প্ৰতিটো বিভাগত কিমান কাম হৈছে। আজি চাহ বাগিচাই হওক গাঁৱে হওক সকলো অঞ্চলক সম দৃষ্টি ৰাখি সকলোকে সমমৰ্যাদা দিয়া হৈছে। আমাৰ কাৰ্যকালত খেতিয়কেই হওক শ্ৰমিকেই হওক ছাত্ৰ ছাত্ৰী হওক শিক্ষক শিক্ষয়িত্ৰী হওক বৃদ্ধ হওক বৃদ্ধা হওক বিধৱা হওক দিব্যাং হওক আজি পুৰুষ হওক মহিলা হওক যুৱ হওক সমাজৰ সকলো শ্ৰেণী ৰাইজে আজি এইখন চৰকাৰৰ পৰা ন্যায় পাবলৈ সক্ষম হৈছে। আৰু আটাইতকৈ ডাঙৰ কথা যে পূৰ্বতে যিমান অশান্তি অসমৰ বুকুত সংঘটিত হৈছিল বা বিভিন্ন ভাষাৰ নামত গোষ্ঠীৰ নামত ধৰ্মৰ নামত যিবিলাক সংঘাত হৈছিল আজি আমাৰ কাৰ্যকালত সেইবিলাক উৰ পৰিলে। আমি সকলোকে আস্থা আৰু বিশ্বাসত লৈ কাম কৰিছোঁ আৰু সকলো জনগোষ্ঠীয়ে এইখন চৰকাৰৰ পৰা আজি আদৰ পাবলৈ সক্ষম হৈছে। সৰু হওক ডাঙৰ হওক জনগোষ্ঠীসমূহক তেওঁবিলাকৰ মাতৃভেটি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য সভ্যতা ঐতিহ্য অস্তিত্ব ৰক্ষা কৰাৰ বাবে চৰকাৰে দৃষ্টান্তমূলক পদক্ষেপ লৈছে আৰু সকলো জনগোষ্ঠীয়ে আমাৰ কাৰ্যকালত সুৰক্ষিত বুলি উপলব্ধি কৰিছে। এইটোৱে আমাৰ চৰকাৰৰ আটাইতকৈ উল্লেখযোগ্য সফলতা। আজি সন্ত্ৰাসবাদমুক্ত অসম আপোনালোকে দেখিছে আমাৰ কাৰ্যকালতেই প্ৰায় 10,000 উগ্ৰপন্থীয়ে আত্মসমৰ্পণ কৰি অস্ত্ৰ শস্ত্ৰ জমা দি পেলাই শান্তিৰ বাতাৱৰণ সৃষ্টি কৰিছে। দুৰ্নীতিমুক্ত অসমৰ ক্ষেত্ৰত আপোনালোকে দেখিছে নিৰন্তৰ অভিযান চলি থকা হৈছে আৰু ইয়াৰ ফলত বহুতে আজি জেল হাজোতত দিন কটাব লগা হৈছে। আনকি চোৰাং চিকাৰীয়ে বাছি যোৱা নাই, গড় হত্যা কৰা এই চোৰাং চিকাৰীবিলাকক কায়ত্ব কৰা হৈছে। ফাষ্টট্ৰেক কোৰ্টৰ যোগেদি তেখেতসকলক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰা হৈছে। নাৰীৰ ওপৰত যিবিলাকে অশালীন ব্যৱহাৰ কৰিছে, নাৰীৰ মৰ্যাদাত যিবিলাকে হাত দিছে, সেইসকলক কায়ত্ব কৰি ফাষ্টট্ৰেক কোৰ্টৰ যোগেদি কম দিনৰ ভিতৰত বিচাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰি পেলাই তেখেতসকলক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰা হৈছে। নাৰীৰ মৰ্যাদা ৰক্ষা কৰি পেলাই এইখন চৰকাৰে মানে মহিলা সবলীকৰণৰ ক্ষেত্ৰত যিমান উল্লেখযোগ্য সফলতা অৰ্জন কৰিছে ইয়াৰ ফলত আজি অসমৰ বুকুত সকলো শ্ৰেণীৰ ৰাইজ সুৰক্ষিত। গতিকে সেইবাবে মই সাংবাদিক বন্ধুসকল আপোনালোককো ধন্যবাদ জনাব বিচাৰোঁ, কাৰণ আপোনালোকেও আমি দেখিছোঁ যে আৰম্ভণিৰ পৰাই এইখন চৰকাৰক ভাবিব নোৱাৰাকৈ আপোনালোকেও আমাক সহযোগিতা আগবঢ়াই আহিছে। মাজে সময়ে দুই এটা কথা লিখিছে, লিখিলেও কিন্তু আপোনালোকৰ গোটেই চিন্তাত ইতিবাচক দৃষ্টিভংগী আমি প্ৰত্যক্ষ কৰিছোঁ আৰু সেইবাবে আপোনালোকে জাগ্ৰত পহৰী ভূমিকা লোৱাৰ বাবে চৰকাৰখনে সতৰ্কতাৰে সাৱধানেৰে জনসাধাৰণৰ প্ৰতি দায়বদ্ধতাৰে দায়িত্ব সহকাৰে কাম কৰিবলৈ সক্ষম হৈছে। ইয়াৰ ফলত চৌদিশে উন্নয়ন হৈছে। এটা কথা স্পষ্ট যে আমাৰ যিটো প্ৰতিশ্ৰুতি আছিল অসমৰ ৰাইজৰ খেলঞ্জীয়া ৰাইজৰ মাতৃভেটি কৃষ্টি সংস্কৃতি ভাষা সাহিত্য সভ্যতা এই সকলো আমাৰ কাৰ্যকালত আন্তৰিকতাৰে ইয়াক গুৰুত্ব প্ৰদান কৰা হৈছে সুৰক্ষিত কৰাৰ বাবে। আৰু আমাৰ যিবিলাক সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ যিবিলাক আঁচনি লৈছোঁ আজি 110,000 লোকক ভূমিহীন লোকক খিলঞ্জীয়া লোকক মাতৃপত্তা দিয়া আৰু জানুৱাৰী মাহত আৰু 100,000ক আমি মাতৃপত্তা দিলোঁ। এই কথাতে কি সূচায়? মাতৃভিত্তি সুৰক্ষিত হৈ থাকিলে কৃষ্টি সংস্কৃতি ভাষা সাহিত্য সভ্যতা সুৰক্ষিত হৈ থাকিব। গতিকে আমাৰ দৃষ্টিভংগী স্পষ্ট, আমি অসম চুক্তিখনক অত্যন্ত অগ্ৰাধিকাৰ দি পেলাই আমি ইয়াৰ ৰূপায়ণৰ বাবে নিষ্ঠাৰে উদ্যোগ লৈছোঁ আৰু যাৰ বাবে আজি অসমৰ ৰাইজে এইখন চৰকাৰৰ পৰা সুফল পাবলৈ সক্ষম হৈছে। অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰসকলে সুৰক্ষিত বুলি আজি তেখেতসকলে নিজেই গভীৰভাৱে উপলব্ধি কৰিবলৈ সুযোগ পাইছে। কামে কাজে আমি এই কথাবিলাক প্ৰমাণ কৰিছোঁ। আমি কথা কৈ থকা নাই, ভাষণ দি থকা নাই, আমাৰ প্ৰতিটো পদক্ষেপ আজি ভাষা গৌৰৱ আঁচনিৰ যোগেদি অসমৰ বুকুত অসম সাহিত্য সভা বড়ো সাহিত্য সভা মিচিং সাহিত্য সভাৰ লগতে সমগ্ৰ অসমৰ সৰুবৰ জাতি জনগোষ্ঠী সাহিত্য সভাসমূহক আমি এককালীন আৰ্থিক সহযোগিতা আগবঢ়াই তেখেতসকলৰ
ভাষা সাহিত্য উন্নয়নের বাবে আমি বিশেষ উদ্যোগ লৈছো। আজি অসম দর্শনের যোগেদি অসমের নামঘর মঠ মন্দির এইবিলাক আজি সুরক্ষিত করার আমি শক্তিশালী সিদ্ধান্ত লৈছো। পূর্ব সরকারে কেতিয়া এইবিলাক লওয়া নাছিল, যত নাকি কৃষ্টি সংস্কৃতি চর্চা হয়, আধ্যাত্মিকভাবে অসমীয়া উঠি অহা প্রজন্মক সবল করে তোলা হয়। আর ইয়ার উপরে আজি 8,000 নামঘরক আমি এককালীন আর্থিক সাহায্য আগবাই আমার সাংস্কৃতিক ভেটিটি সামাজিক ভেটিটি শক্তিশালী রূপত খিলঞ্জীয়া লোকর সুরক্ষিত করার আমি যে উল্লেখযোগ্য পদক্ষেপ লৈছো, তার বাবে অসমীয়া রাইজ বিজেপি নেতৃত্বাধীন মিত্রজোঁট সরকার এখনের দিনত সুরক্ষিত বলে গভীরভাবে।